নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ দি প্ৰাইম চ'লো মই পাৰ্থবৰা প্ৰিয়দৰ্শক নিৰ্বাচনৰ অন্ত পৰিল ফলাফল আমাৰ হাতলৈ আহিল কিন্তু নিৰ্বাচনী বতাহৰ যেন অন্ত পৰা নাই নিৰ্বাচনী ৰাজনীতিৰ যেন অন্ত পৰা নাই প্ৰতিদিনেই আমি বিভিন্ন নিৰ্বাচন কেন্দ্ৰিক আলোচনা কৰিবলৈ অৱকাশ পাই আছোঁ এতিয়াও অন্ত পৰা নাই নিৰ্বাচনী বতাহৰ আৰু যেতিয়ালৈকে মিলিজুলি চৰকাৰখন থাকিব তেনেধৰণৰ বাতৰি আহি থাকিব প্ৰতিদিনেই বাতৰি আহিছে আৰু প্ৰিয়দৰ্শক বিভিন্ন সময়ত আমি নিৰ্বাচনৰ বাতৰি আপোনালোকক জনাইছিলোঁ এইবাৰৰ নিৰ্বাচনেও আমাক বহু কথা শিকাই গ'ল ভাৰতৰ ৰাইজক বহু কথা শিকাই গ'ল আৰু ভাৰতৰ ৰাজনীতিকসকলকো বহু কথা শিকাই গ'ল পুনৰ প্ৰতিপন্ন হ'ল ৰাইজেই ৰজা বহুকেইটা বিষয় আছে অসমৰ বেলিকাও অসমৰ বিজেপিয়ে যেন আত্মবিশ্লেষণ কৰাৰ এক সময় আহি পৰিছে বা অসমৰ কংগ্ৰেছেও আত্মবিশ্লেষণ কৰাৰ এক সময় আহি পৰিছে বহু বিষয় আমি আলোচনা কৰিম দুহেজাৰ ছাব্বিছৰ বেলিকা কংগ্ৰেছৰ এজন বিধায়কে মন্তব্য কৰিছে পঞ্চপাণ্ডৱৰ কথা উল্লেখ কৰিছে বিজে কংগ্ৰেছৰ একাধিক নেতাৰ নাম লৈ দুহেজাৰ ছাব্বিছৰ পঞ্চপাণ্ডৱৰ টীম ইতিমধ্যে প্ৰস্তুত হৈছে বা তৈয়াৰ হৈছে বুলি মন্তব্য কৰিছে যিবোৰ মন্তব্যই শিৰোনাম দখল কৰিছে বিজেপিতো আপাত দৃষ্টিত এক বিভাজন পৰিলক্ষিত হৈছে উজনি আৰু নামনি অসমক লৈ আৰু বিজেপিক বিজেপিত দেখা গ'ল একাংশৰ বিসম্বাদম মুকলিকৈ তেওঁলোকে বিশেষকৈ বিজেপিৰ শীৰ্ষ পৰ্যায়ৰ বিজেপিৰ নেতৃত্বৰ বিৰুদ্ধাচৰণ কৰা দেখা গ'ল গতিকে বহুকেইটা বিষয়ে আলোচনা কৰাৰ থল আছে প্ৰিয়দৰ্শক আমাৰ সৈতে সংযুক্ত হৈ আছে একাধিক বিধায়ক আৰু দলৰ মুখপাত্ৰ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে ৰঞ্জিত কুমাৰ শৰ্মা বিজেপিৰ মুখপাত্ৰ আমাৰ সৈতে উপস্থিত থাক আছে কমলাক্ষ দেৱ পুৰকাস্থ্য বিধায়ক বৰ্তমানলৈকে কংগ্ৰেছৰ বিধায়ক আব্দুল বাটিন খণ্ডকাৰ কংগ্ৰেছৰ দক্ষিণ ভয়াপুৰী কংগ্ৰেছৰ বিধায়ক আমাৰ সৈতে সংযুক্ত হৈ আছে বিশ্বজিত ফুকন সংযুক্ত হৈ আছে গহ গোলাঘাটৰ পৰা গোলাঘাটৰ বিধায়ক আৰু পূৰ্ব ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈ আছে বা কিছু সময়ৰ পিছতে সংযুক্ত হ'ব ঢেকীয়া জুলিৰ পৰা মই পোনে পোনে ষ্টুডিঅ'ৰ পৰা আৰম্ভ কৰিছোঁ পোনে পোনে আমি আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ এক বিশ্লেষণ জানিব বিচাৰিছোঁ ৰঞ্জিত কুমাৰ শৰ্মা ডাঙৰীয়াৰ পৰা ষ্টুডিঅ'ত আপুনি উপস্থিত আছে নিৰ্বাচনৰ অন্ত পৰিল চৌবিছ তাৰিখৰ পৰা লোকসভাৰ অধিৱেশন আৰু ছাব্বিছ তাৰিখে স্পীকাৰৰ যি নিৰ্বাচন সেই নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰটেম স্পীকাৰে শপতগ্ৰহণ কৰোৱাব তাৰপিছত শপতগ্ৰহণ কৰা সাংসদসকলে অধ্যক্ষজনক নিৰ্বাচিত কৰিব এতিয়া এক অভিযোগ উখাপন হৈছে যদিহে বিজেপিৰ অধ্যক্ষ হয় তেতিয়া বিজেপিয়ে হৰ্ছ ৰেডিং কৰিব টি ডি পি আৰু জে ডি ইউৰ সাংসদসকলক নিজ দললৈ আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিব গতিকে টি ডি পি আৰু জে ডি ইউৰ যদিহে সাংসদ স্পীকাৰ থাকে তেতিয়াহে গণতন্ত্ৰ ৰক্ষা পৰিব আপুনি কেনেদৰে বিশ্লেষণ আগবঢ়ায় আচ্ছা গণতন্ত্ৰ ৰক্ষা সংসদত কাম কাজ ভালকৈ চলি থাকিলে আৰু সংসদত সহমতত যদি সংসদে সিদ্ধান্ত ল'ব পৰা এটা পৰিৱেশ থাকে তেতিয়াহ'লে গণতন্ত্ৰ সবল হৈ থাকিব নিৰ্বাচনৰ সময়তো বহু লোকে কৈছিল যিসকল লোকে ইমাৰ্জেঞ্চি লগাইছিল বা যিসকল লোকে সংবাদ মাধ্যমৰ নেলু চেপি ধৰিছিল সেইসকল লোকে কৈছিল গণতন্ত্ৰ ৰক্ষাৰী বুলি কিন্তু তেওঁলোকক গোটেইখিনি মানুহ ষোল্লটা দল মিলিও তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ সমকক্ষ হ'ব নোৱাৰিলে গতিকে ৰাইজে স্পষ্টভাৱে মত দিছে আমি তৃতীয়বাৰৰ কাৰণে একেৰাহে ক্ষমতাত আহিবৰ কাৰণে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে আমাক নেতৃত্ব দিছিল সেইকাৰণে কিছু এণ্টি ইনকাম্বেঞ্চি হৈছে সেইটোক আমি অস্বীকাৰ নকৰোঁ স্পীকাৰজন স্পীকাৰজন এতিয়া চাওক প্ৰধানমন্ত্ৰী নিৰ্বাচন কৰাৰ আগতেও কৈছিলে যে নীতিশ কুমাৰ প্ৰধানমন্ত্ৰী পদৰ কাৰণে আটাইতকৈ উপযুক্ত মানুহ চন্দ্ৰবাবু নাইডুৱে প্ৰধানমন্ত্ৰীৰ পদ বিচাৰিব সেইবিলাক ষ্টেক হোল্ডাৰসকলে কোৱা নাই সেই কথাবিলাক সেই কথাবিলাক বাহিৰৰ কোনোবা নহয় কোনোবা মানুহে কয় আৰু তাক নিউজ আকাৰে কোৱা হয় এতিয়া ষ্টেক হোল্ডাৰসকল মানে অৰ্থাৎ এন ডি এ এন ডি এৰ বৈঠক বহিব এন ডি এৰ বৈঠকত সিদ্ধান্ত হ'ব এন ডি এৰ এম পি সকল বহিব সিদ্ধান্ত হ'ব এন ডি এটো কোনো ধৰণৰ মত বিৰোধ নাই আজি কেইদিনমান আগতে যেতিয়া শপতগ্ৰহণ হৈছিলে শপতগ্ৰহণত প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী দুয়োজন উপস্থিত আছিল চন্দ্ৰবাবু নাইডু নিজে এয়াৰপৰ্টলৈ আহি আগবঢ়াই লৈ গৈছে প্ৰধানমন্ত্ৰীক গতিকে এটা সৌহাৰ্দমূলক পৰিৱেশ আছে এটা ভাতৃত্ববোধ আছে চন্দ্ৰবাবু নাইডুৱে খালী এটা কথাই কৈ আছে যোৱা আপুনি যদি নেশ্যনেল মিডিয়া বা অন্ধ্ৰপ্ৰদেশৰ মিডিয়া আপুনি যদি ফ'ল' কৰে তেতিয়াহ'লে দেখিব যে অমৰাৱতী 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 তেওঁ অমৰাৱতীখনক এটা বিশ্ব পৰ্যায়ৰ এটা গ্ল'বেল চিটি মডাৰ্ণ চিটি হিচাপে ডেভেলপ কৰাৰ এটা সপোন অন্ধ্ৰপ্ৰদেশৰ মানুহৰ সন্মুখত ৰাখিছে আৰু সেই সপোনক কৰিবৰ কাৰণে তেওঁ প্ৰধানমন্ত্ৰীৰ সহায় বিৰোধী যি আশংকা ইয়াত বিৰোধীৰ আশংকা সেইটো নহয় বিৰোধীয়ে সেই কথাবিলাক কৈ এটা ছেডিষ্টিক প্লিজাৰ পাইছে আৰু সেইটো তেওঁলোকে কেইদিনমান পৰিব দুমাহমানৰ পিছত তেওঁলোকৰ সেই প্লিজাৰটো শেষ হ'ব প্লিজাৰটো শেষ হোৱাৰ পিছত তেওঁলোকে নিজৰ কেপাচিটিটো বুজি পাই যাব বুজি পোৱাৰ পিছত তেওঁলোক নিজে নিজে ঠাণ্ডা হ'ব বুলি মই ভাবোঁ অৰ্থাৎ এন ডি এৰ দলকেইটা একত্ৰিত হৈ আলোচনা কৰি একাত্মতা আছে একত্ৰিত নহয় এন ডি এ এইকাৰণে একাত্মতা আছে দুহেজাৰ ষোল্ল চৈধ্য চনত যেতিয়া আমি নিৰংকুশ সংখ্যাগৰিষ্ঠটো পাইছিলোঁ তেতিয়াও এন ডি এৰ অংকীদাৰ দলৰ মানুহক আমি মন্ত্ৰী পাতিছিলোঁ যেতিয়া আমি নাপাতিলেও হয় আমি সন্মান সহকাৰে নীতিশ কুমাৰ যেতিয়া আমাৰ সমৰ্থনত বিহাৰৰ মুখ্যমন্ত্ৰী আছিল তেতিয়া নীতিশ কুমাৰৰ জে ডি ইউতকৈ ভাৰতীয় জনতা পাৰ্টীৰ পঞ্চাছজন অধিক বিধায়ক আছিল তাৰপিছতো আমি নীতিশ কুমাৰক মুখ্যমন্ত্ৰী পাতিছিলোঁ সেই যে সন্মান আমি কৰিব জানো সহযোগীসকলক সেই সন্মানটোৰ প্ৰতি তেওঁলোকৰো শ্ৰদ্ধা আছে সেইকাৰণে আমি একত্ৰিত আৰু শক্তিশালী শক্তিশালী হয় মই মোৰ সৈতে সংযুক্ত হৈ আছোঁ বিশ্বজিত ফুকন ডাঙৰীয়াই স্বাগতম জনাইছোঁ গোলাঘাটৰ পৰা আমি সংযুক্ত হৈ আছে বিভিন্ন বিষয় হেং অভাৰ নিৰ্বাচনৰ এতিয়াও যোৱা নাই বুলি এক প্ৰকাৰ ক'ব পাৰি সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে লোকসভালৈ চৌবিছ তাৰিখৰ পৰা আৰম্ভ হ'ব সেয়া সেই বিষয়ে আলোচনা কৰিম কিন্তু অসমৰ প্ৰেক্ষাপটৰ কিছু কথা আলোচনা কৰিব বিচাৰিছোঁ গোলাঘাটৰ পৰা আপুনি সংযুক্ত হৈ আছে এক বিভাজন উজনি নামনিৰ বিভাজনৰ এক আলোচনাই কিন্তু সংবাদ সংবাদ মাধ্যমত শিৰোনাম দখল কৰিছে এই বিভাজন মৃণাল শইকীয়াই বিভিন্ন সময়ত মন্তব্য কৰিছে এতিয়াও যদি তেওঁৰ টুইটাৰ একাউণ্টটো চাই তেওঁৰ টুইটাৰ একাউণ্টৰ নামটোৰ পিছতে লিখা আছে ছাফিক্সটো হৈছে ফ্ৰম আপাৰ আছাম গতিকে এই যি প্ৰত্যাহ্বান আহিছে আপোনালোকৰ নিৰ্বাচনৰ পিছত এই প্ৰত্যাহ্বান মোকাবিলা কেনেকৈ কৰিব বা সমগ্ৰ উজনি নামনিৰ বিভাজনটো দলৰ মজিয়াত যদিহে পৰিলক্ষিত হৈছে মষিমুৰ কেনেকৈ কৰিব ফুকন ডাঙৰীয়া চাওক চাওক পাঠ যোৱা নিৰ্বাচন আৰু নিৰ্বাচনত সময়ছোৱা এই গোটেইখিনি কথা যদি আমি চাওঁ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰ দলে খুব একত্ৰিত হৈ সংঘটিত হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু তাৰ ফলস্বৰূপে আমি প্ৰায় তিৰান্নব্বৈটা বিধানসভাৰ আসনত জয়লাভ কৰিছোঁ তিৰান্নব্বৈটা আসনত জয়লাভ কৰাৰ সময়ছোৱাত কিছুমান মানুহে কেৱল যোৰহাটটোৰ উদাহৰণ দি অসমৰ নিৰ্বাচনী প্ৰেক্ষাপটক বিশ্লেষণ কৰি আছে আমি যদি এই নিৰ্বাচনী প্ৰেক্ষাপটটো বিশ্লেষণ কৰিবৰ সময়ত আমি যেনেকৈ ভাল পাওঁ তেনেকুৱা ধৰণৰ এটা কাহিনী সৃষ্টি কৰিব বিচাৰোঁ আজি একাংশ সংবাদপত্ৰই হওক বিশেষকৈ বিৰোধীসকলে য'ত তিৰান্নব্বৈটা চিটত বিৰোধী পৰাজিত হৈছে সেই তিৰান্নব্বৈটা চিটৰ সম্পৰ্কত তেওঁলোক মনে মনে আছে আৰু যোৰহাট লোকসভা চিটটো বিভিন্ন কাৰকৰ কাৰণে আমি পৰাজিত হ'লোঁ যিটো হয়তো ভৱিষ্যতৰ দিনত পুনৰাবৃত্তি নহ'ব বুলি আমি বিশ্বাস কৰিছোঁ আৰু সেই যোৰহাটটোকে লৈ সকলোৱে এটা আমাৰ ৰঞ্জিত দাসে কোৱা ছেডিষ্টিক প্লিজাৰ এটা ল'বৰ কাৰণে তেওঁলোকে কৈ আছে যে এটা নতুন ঢৌ আহিছে এই ঢৌটোৰ কথা এনেকুৱা ধৰণৰ কথা লোকসভা নিৰ্বাচনত পূৰ্বে যি পাঁচখন ষ্টেটৰ বিধানসভা নিৰ্বাচন হৈছিলে সেই সময়তো অখিল গগৈ ভূপেন বৰা ইত্যাদি ব্যক্তিয়ে ব্যাখ্যা কৰিছিলে যে এই নিৰ্বাচনটো ছেমি ফাইনেলৰ এইটো বিজেপি হাৰিব ইয়াৰ পাছত নতুন চৰকাৰ এইবাৰ আমি কি কৰিছিলোঁ ত'ত গুৰুত্ব দিয়াতকৈ আমাৰ চাৰিশতো আমাৰ এটা পলিটিকেল শ্লোগান আছিল কিন্তু যিসকল লোকে বহুকেইটা ৰাজনৈতিক দল লগ হৈ পেলাই আমাৰ সমান হ'ব নোৱাৰিলে তেওঁলোকে এতিয়া কি কৰে আনন্দ লাভ কৰে যে কিবা কাৰণত হয়তো ক'ৰবাত গণ্ডগোল হ'ব পাৰে নেকি এই চৰকাৰখন ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ নহয় এইখন মিত্ৰ দলৰ চৰকাৰ গতিকে যেতিয়া মিত্ৰ দলৰ এন ডি এ চৰকাৰ হয় তেতিয়া মেজৰিটি প্ৰশ্নটো এন ডি এ হিচাপে আহিব তেতিয়া আৰু মেজৰিটি প্ৰশ্নটো আপুনি ভাৰতীয় জনতা পাৰ্টী বুলি নক'ব কিন্তু এতিয়া বাৰে বাৰে কৈ আছে যে ভাৰতীয় জনতা পাৰ্টীয়ে মেজিক নাম্বাৰটো টাছ নকৰিলে হুইৰেজ আমি এন ডি এ হিচাপে নিৰ্বাচন খেলিছোঁ

কিছুমান ব্যক্তিয়ে মই সংবাদ পত্ৰ বুলি নকওঁ কিছুমান ব্যক্তিয়ে যিসকলে বিজেপিক ভাল নাপায় বা বিজে বিৰোধী ৰাজনৈতিক দলৰ মুখপাত্ৰ হিচাপে কাম কৰা যি কিছুমান ব্যক্তি আছে যিসকল বিৰোধী ৰাজনৈতিক দলৰ মুখপাত্ৰ স্বৰূপ তেওঁলোকৰ মতে বিজেপিৰ বেয়া হ'লে দেশৰ ভাল তেওঁলোকৰ মতে বিজেপি ভাল হ'লে দেশৰ বেয়া গতিকে তাৰ বিপৰীত প্ৰতিচ্ছবিখন ৰাইজে দেখুৱাই দিছে যে বিজেপিৰ যেতিয়া ভাল হ'ব তেতিয়াহে জনসাধাৰণৰ ভাল হ'ব আৰু বিজেপিৰ যেতিয়া ভাল হ'ব তেতিয়া দেশ আগলৈ যাব এতিয়া আপুনি যিটো উজনি নামনি প্ৰসংগ কৈছে মই ভাবোঁ উজনি নামনি প্ৰসংগটো আলোচনাৰ বাবে একেবাৰে অনা উচিত নহয় এইটো এটা অপ্ৰাসংগিক ব্যক্তি আৰু মৃণাল শইকীয়া সম্পৰ্কত মই একো ক'ব নোখোজোঁ কাৰণ তেওঁৰ সম্পৰ্কত ক'ব পৰাকৈ মই কম্পিটেণ্ট মানুহো নহয় মই মৃণাল শইকীয়াৰ সম্পৰ্কত বেলেগকৈ ক'ব নোখোজোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ বক্তব্যত মৃণাল শইকীয়াৰ সম্পৰ্কত যি কৈছে সেই কথাই আমাৰ দলৰ মূল মূল আমাৰ যিখিনি দিশ ক'ব লাগে ৰিফ্লেক্ট কৰিছে গতিকে মই আৰু বেলেগকৈ ক'ব নোখোজোঁ কিন্তু অসমত কোনো ধৰণৰ উজনি নামনি জাতীয় ৰাজনীতি হোৱা নাই আৰু এনেধৰণৰ ৰাজনীতি সৃষ্টি কৰিবলৈ হয় আপুনি মৃণাল শইকীয়াই টুইটৰ কথা কৈছে মৃণাল শইকীয়াই টুইটৰ পাছত তাত ৰিয়েক্ট কৰাসকল কোন আপুনি চাব সেই ৰিয়েক্ট কৰাসকলৰ যদি আপোনালোকৰ প্ৰফাইল চাই তেওঁলোকে বিজেপিক সদায় সমালোচনা কৰে অৰ্থাৎ তেওঁলোকে শইকীয়াৰ টুইটটো লৈ বিজেপিত যাতে কিবা এটা অন্ত কণ্ডল সৃষ্টি হয় তাৰ কাৰণে সাৰ পানী যোগাইছে বা যোগাবলৈ যত্ন কৰিছে এনেকুৱা ধৰণৰ কোনো নতুন পৰ্যালোচনা আমাৰ লেভেলত নহয় মুখ্যমন্ত্ৰী লেভেলত হব দলৰ সভাপতি লেভেল সেই সুবিধাটো বিজেপিৰে এজন সদস্যই দিছে বিজেপিৰে এজন নেতাই দিছে বা বিধায়কে দিছে সেই সুবিধাটো সেই আলোচনাটোৰ অৱকাশ তেওঁৰ পৰাই আহিছে আৰু সেইকাৰণে বিষয়টো চাগে মাধ্যমত উত্থাপিত হৈছে মই পুনৰ আপোনাৰ আহিম খণ্ডকাৰ ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈ আছে খণ্ডকাৰ ডাঙৰীয়া আপোনাৰ পৰা মন্তব্য বিচাৰিম মই আৰম্ভণিতে ইণ্ট্ৰডাকশ্যন দিছিলোঁ বহুকেইটা বিষয় আছে বিষয়কেইটাৰ আমি আজি উখাপন কৰিব বিচাৰিছিলোঁ বিশেষকৈ কংগ্ৰেছৰ বেলিকা আপোনালোক উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে কিন্তু চৌৰান্নব্বৈখন আসনত পৰাজিত হৈছে আপোনালোক চৌৰান্নব্বৈটা বিধানসভাত আপোনালোকে লীড পোৱা নাই বিজেপিৰ লীড আছিলে বুজোৰহাটত

এইখিনি আমাৰ কৰ্মীসকল বৰ্তমানৰ এই ফলাফলে মানে আমাৰ কৰ্মীসকলক উজ্জীৱিত কৰিছে উৎসাহিত কৰিছে ছাব্বিশ চনত যাতে আমি ভালকে কাম কৰি আগ দলটোক আগবঢ়াই লৈ যাব পাৰো তাৰ কাৰণে আমাৰ এটা পৰিৱেশ ৰচনা হৈছে আৰু ইয়াত আটাইতকৈ ডাঙৰ কথা মই কলো যে অসমৰ প্ৰত্যেকটো অঞ্চলৰ পৰাই আমি প্ৰতিনিধি পাবলৈ সামৰ্থ হৈছো উজনি নামনি মধ্য অসম আৰু বৰাক ভেলীতো আমি কৰিমগঞ্জত গৌৰৱ গগৈ নেতৃত্বত দল আগবাঢ়িব নেকি হয় সেইটো আমাৰতো গৌৰৱ গগৈ মোটামুটি ধৰক আমি কবলৈ গলে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী নেতা তেখেত আহি আমাক নেতৃত্ব দিলে আমি ভালে পাম বেয়া পাবলগীয়া একো নাই হাত চাপোৰ দিবলৈ গ'লে দুটা হাতৰ প্ৰয়োজন হয় তাৰ এটা হাত আমি পংগু কৰিবলৈ সামৰ্থ হৈছো এটা হাত পংগু হৈ গৈছে আৰু ৰাইজে সাম্প্ৰদায়িক হাতক প্ৰত্যাখ্যান কৰাৰ ইংগিত দি দিছে এটা হাত পংগু কৰিছে আৰু আমি আশা কৰো ৰাষ্ট্ৰীয় ৰেকৰ্ড গৈছো সেইটো হৈছে এ আই ডি এফ আৰু ছাব্বিশত আমি আন এটা হাত ধৰীয়া ডাঙৰ ষ্টেটমেণ্ট দিছে ৰঞ্জীৱ শৰ্মা ডাঙৰীয়া প্ৰত্যুত্তৰ ল'ম কিন্তু আন এগৰাকী বিধায়ক কমলক্ষ দেৱ পুৰকা আমাৰ সৈতে সংযুক্ত হৈ আছে আৰু আমাৰ সৈতে সংযুক্ত হৈ আছে ঢেকিয়াজুলিৰ পৰা উপ ভট্টাচাৰ্য ডাঙৰীয়া অসম গণ পৰিষদৰ কমলাক্ষ দেৱ পুৰকাশ্য ডাঙৰীয়া এটা বাতৰি আপুনি শীঘ্ৰেই গেৰুৱা সাজ পৰিধান কৰিব বিজেপিত যোগদান কৰিব কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব নিৰ্বাচনৰ পূৰ্বে আপুনি এক সেই বিজেপিৰ শিবিৰলৈ ঢাপলি মেলিছিলে নিৰ্বাচনৰ ফলাফলৰ পিছত এতিয়া আপুনি বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰাৰ এটা বাতৰি আমাৰ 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 চেনেলতে প্ৰকাশ পাইছিলে গতিকে কি মন্তব্য কৰিব কি পৰিকল্পনা কমলাখ্য দেৱপুৰেকাশ্য ডাঙৰীয়া শুনি আছে আপুনি চাগৈ সংযোগ বিচিন হয় সংযোগ বিচ্ছিন্ন হৈছে মই আহিম এতিয়া অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া ঢেকী ঢেকীয়াজুলী প্ৰাৰ সৈতে সংযুক্ত হৈ আছে ভট্টাচাৰ্য ডাঙৰীয়া ফণীভূষণ চৌধুৰীয়ে আজি বিধানসভাৰ বিধায়কৰ পদৰ পৰা পদত্যাগ পদত্যাগ কৰিলে তেওঁ দিল্লীলৈ গ'ল ঊনৈছশ পঁচাশী চনৰ পৰাই তেওঁ বিধায়ক সেই সমষ্টিটোৰ বঙাইগাঁও সমষ্টিটোৰ এতিয়া তেওঁ সাংসদ গতিকে মোৰ প্ৰশ্নটো কিন্তু তেওঁ মন্ত্ৰীত্ব নাপালে এইবাৰ যিখন চৰকাৰ এন ডি এ চৰকাৰ মূল দুটা সহযোগী দল আঞ্চলিক দল গতিকে এইবাৰ অগপ বা আন আন আঞ্চলিক দলৰ দিল্লীত গুৰুত্ব বাঢ়িব বুলি আপুনি ভাবেনে বা অনাগত সময়ত ফণীভূষণ চৌধুৰী ডাঙৰীয়াই মন্ত্ৰীত্ব পোৱাৰ অৱকাশ বা আপোনালোকে দাবী উখাপন কৰিব আপোনালোকৰ ফালৰ পৰা বা আপোনালোকৰ যিবোৰ ক'ৰ ইছ্যু অসম চুক্তি ছয়নং দফা ইত্যাদি ইত্যাদি এইবোৰ উত্থাপন কৰাৰ দিশত সফল হ'ব প্ৰথম কথা ফণীভূষণ চৌধুৰীৰ ডাঙৰীয়া ৰাজ্যখনৰ এগৰাকী অতিকে অভিজ্ঞ ৰাজনীতি আগবাৰকৈ তেওঁ বঙাইগাঁও সমষ্টিৰ ৰাইজক প্ৰতিনিধিত্ব কৰিছিল এইবাৰ ৰাইজৰ বিপুল দাবীত বৰপেটা লোকসভা সমষ্টিৰ পৰা তেওঁ সাংসদ হৈছিল কিছু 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 সংযোগত বিঘিনি ঘটিছে মই পুনৰ আপোনাৰ ওচৰলৈ যাম কামাখ্যদেৱ প্ৰয়োগাশ্য যদি শুনি আছে যদি নাই শুনা কিছু সময়ৰ পিছত তেওঁৰ সৈতে সংযোগ স্থাপন কৰিম কিন্তু এতিয়া মই ৰঞ্জিত শৰ্মা ডাঙৰীয়া এখন হাত পংগু কৰিলে ক'ত আন ক'ত পংগু খণ্ডকাৰ ডাঙৰীয়াই কৈছে আনখন হাতক তেওঁলোকে অকামিলা কৰিব দুহেজাৰ ছাব্বিছত দুটা দুটা প্ৰসংগ ইতিমধ্যে আমি আলোচনা কৰিছোঁ এতিয়া বিশ্বজিত ফুকন ডাঙৰীয়াই উজনি নামনিৰ কথাটো সুন্দৰভাৱে কৈছে সেই কথাখিনিত মই এটা কথা এড কৰিব খুজিছোঁ আমি উজনি নামনিৰ কথাটো আলোচনা কৰাৰ পূৰ্বে অসমৰ সমাজ জীৱনৰ এটি লেখত ল'বলগীয়া নাম যিটো নামৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ সৈতে একেবাৰে আমি যাক ওলাই কৰিব নোৱাৰোঁ ভাষা সাহিত্য সংস্কৃতিৰ কথা অহাৰ লগে লগে অসমীয়া অভিধানৰ কথা অহাৰ লগে লগে সেই নামটো হ'ল শৰৎচন্দ্ৰ গোস্বামী শৰতচন্দ্ৰ গোস্বামীৰ জন্ম নলবাৰীত হৈছিলে নলবাৰীত ডাঙৰ দীঘল হৈছিলে আৰু তেখেতে যোৰহাটত থাকি অসমীয়া অভিধানক প্ৰিণ্টৰ ৰূপ দিছিলে অসমীয়া অভিধানক অসমীয়া মানুহৰ হাতলৈ তুলি দিছিলে অসমীয়া শব্দক তেওঁ সংকলিত কৰিছিলে অসমীয়া ভাষা সংস্কৃতি অসমৰ সভ্যতা আৰু অসমীয়া সমাজ যদি জীয়াই থাকিব লাগে আমি শৰত গোস্বামীৰ পথেৰে আগবাঢ়িব লাগিব আমি নলবাৰীত জন্ম হৈ যোৰহাটত গৈ কাম কৰিব লাগিব যোৰহাটত জন্ম হৈ আমি গোৱালপাৰাত আহি কাম কৰিব লাগিব সেইটোৱেই আমাৰ সমাজ জীৱন সেইকাৰণে শংকৰদেৱ উজনিৰ পৰা নামনিলৈ আহিছিল নামনিৰ পৰা উজনিলৈ গৈছিল গতিকে আমাৰ এই সমাজ জীৱনক যদি কোনোবাই কলুষিত কৰাৰ কাৰণে চেষ্টা কৰে তাক যদি প্ৰত্যাহ্বান কৰিবলৈ চেষ্টা কৰে সেইটো কেৱল ভাৰতীয় জনতা পাৰ্টীৰ সমস্যা নহয় ই সামগ্ৰিকভাৱে অসমৰ সমস্যা আৰু অসমৰ সকলো ৰাজনৈতিক দল সামাজিক সংগঠনে এনেধৰণৰ কথা কোৱা মানুহক প্ৰত্যাহ্বান জনাব লাগে তেওঁক এক প্ৰকাৰে বহিষ্কাৰ কৰি দিব লাগে সামাজিকভাৱে মই সেইকাৰণে কয় মই শৰৎ গোস্বামীৰ উদাহৰণ সেইকাৰণে দিছোঁ আমাৰ সকলোৰে অতি পূজনীয় যিজন মানুহে আমাক অভিধান দিলে সেই মানুহজনৰ জন্ম যোৰহাট কি নলবাৰী আৰু তেওঁৰ কৰ্মভূমি যোৰহাটৰ সাহিত্য সভাৰ ভৱন তেওঁ যোৰহাটৰ সাহিত্য সভাৰ ভৱন তেওঁ নিজ হাতেৰে বনাইছে সেই উদাহৰণ সন্মুখত ৰাখি আমি অসমীয়া সমাজ জীৱন গঢ়িবৰ কাৰণে আগবাঢ়িব লাগে মৃণাল শইকীয়াই কি কৈছে সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় অসমৰ সমাজৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ কাৰণেতো ইম্পৰ্টেণ্ট নহয় অসমৰ সমাজ জীৱনৰ কাৰণে ইম্পৰ্টেণ্ট নহয় দ্বিতীয় কথা সাম্প্ৰদায়িকতাৰ যিটো কথা ক'লে একো নাই তিনিটা বিধানসভা সমষ্টিৰ নাম ক'ম মই চমৰীয়া পাকা বেটবাৰী দলগাঁও দলগাঁৱত কংগ্ৰেছে পাইছে প্ৰায় দুই লাখতকৈ বেছি ভোট চমৰীয়াত কংগ্ৰেছে গুৱাহাটী লোকসভা সমষ্টিৰ ভিতৰত হায়েষ্ট ভোট পাইছে আৰু পাকাবেটবাৰীত বৰপেটা লোকসভা সমষ্টিৰ ভিতৰত হায়েষ্ট ভোট পাইছে কংগ্ৰেছে কিয় ভোট নাপালে বঙাইগাঁৱত কংগ্ৰেছে কিয় ভোট নাপালে বজালীত কংগ্ৰেছে কিয় ভোট নাপালে ওদালগুৰিত কংগ্ৰেছে কিয় ভোট নাপালে টংলাত কংগ্ৰেছে কিয় ভোট নাপালে ভেৰগাঁৱত কংগ্ৰেছে কিয় ভোট নাপালে ৰঙিয়াত কংগ্ৰেছে কিয় ভোট নাপালে অসম আন্দোলনৰ কংগ্ৰেছে কিয় ভোট নাপালে পূব গুৱাহাটীত অসমৰ কংগ্ৰেছে কিয় ভোট নাপালে সোণাপুৰ ডিমৰীয়া খেত্ৰীত কংগ্ৰেছে কিয় ভোট নাপালে দিছপুৰত য'ত ৰাজধানী আছে কংগ্ৰেছে কিয় ভোট নাপালে পলাশবাৰীত কংগ্ৰেছে কিয় ভোট নাপালে নামনি অসমৰ প্ৰহৰী ৰাভাসকলৰ বকু আৰু গোৱালপাৰাত কংগ্ৰেছে কিয় ভোট নাপালে তাই এই কথাই স্পষ্ট কৰে কংগ্ৰেছ দল এটা বিশেষ সম্প্ৰদায়ৰ দল কংগ্ৰেছ দলে কংগ্ৰেছ দলে সদায় সাম্প্ৰদায়িকতা ৰাজনীতি কৰি আছে বাক্য সেইকাৰণে আজি কংগ্ৰেছ দলৰ সাহস হোৱা নাই আমি ধুবুৰীত দহ লাখ গোটত জিকিছো সেই কথাটো কবৰ কাৰণে সেইকাৰণে কংগ্ৰেছ দলে কয় আমি যোৰহাটত জিকিছো হয় হয় অৰ্থাৎ কিন্তু তাৰ পিছত মই প্ৰত্যাহ্বান জনাই কৈছো মংগলদৈ কিয়

মই কমলাক্ষ দেৱৰকা আপোনাৰ ওচৰলৈ যাওঁ শুনি আছে এতিয়া এতিয়া শুনি আছে হয় মই আপোনালৈ প্ৰশ্নটো কৰিছিলোঁ শীঘ্ৰে আপুনি বিজেপি জইন কৰিব এনে বাতৰি শিৰোনাম দখল কৰিছিলে গতিকে পৰিকল্পনা কি কেতিয়া জইন কৰিব নিৰ্বাচনৰ পূৰ্বে আপুনি শিবিৰ সলাইছিলে নিৰ্বাচনৰ ফলাফলৰ পিছত এতিয়া আপুনি বিজেপি লৈ যোৱাৰ এক পৰিকল্পনা কৰিছে বা আপুনি নিজাই নিজেই মোৰ সতীৰ্থ বিজু ডেকাৰ সন্মুখতেই মন্তব্য কৰিছিলে গতিকে কি প্ৰতিক্ৰিয়া আগবঢ়াব অশ্চ কথাটো হৈছে কি যে মই প্ৰথমতে এইটোৱে ক'ব বিচাৰিছোঁ যে কংগ্ৰেছৰ যদি সাহস থাকে যে মানে কৈ আছে যে বিগত নিৰ্বাচনত মই বিজেপিৰ হৈ কাম কৰিছোঁ সিহঁতে বেয়া পাইছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ ক্ষেত্ৰত ডেভলপমেণ্টৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ক্ষেত্ৰত এটা দৃষ্টান্ত স্থাপন কৰিলে তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই গামচাটো পিন্ধাইছোঁ যে এইখিনি কথা কংগ্ৰেছে বেয়া পাইছে যদি কংগ্ৰেছে এই কথা কথা বেয়া পাইছে মই যদি বিজেপিৰ হৈ কাম কৰিছোঁ বিজেপি জিকিছে করিমগঞ্জ জিকিছে সেইটো মানে ভাবো বিজেপিয় আটাইতক ভাল রিজাল্ট করেছে ইতিহাসত দ্য বেস্ট রিজাল্ট করেছে বিজেপি রিজাল্ট করেছে তো এই কারণে যে কংগ্রেসের নেতৃত্ব যে একদম যে এটা খহনিয়া একটা অবস্থা হয়েছে সেই ক্লিয়ারলি মোটামুটি ক্লিয়ার হয়ে গেছে এই কারণে যদি ক্ষমতা থাকে তাহলে এক্সপেল করম্বর কথা দুই নম্বৰ কথা হৈছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ডেভেলপমেণ্টত যেতিয়া মই সমৰ্থন কৰিছোঁ তেওঁ ছাপৰ্ট কৰিছো নিশ্চয় দলক ছাপোৰ্ট কৰিছোঁ আগত দিন বিজেপিৰ জইন কৰিম এইটো মই প্ৰকাশ্যত কৈছোঁ আৰু বিগজনত কৈছো আজিও আজিও কৈছোঁ বিজেপিত যোগদান কৰাৰ আগতে এইবাৰ নিৰ্বাচনত আপুনি বিজেপিক সহযোগ কৰিছিলে সেই কথা আপুনি কৈছে ক'ব বিচাৰে বিজেপিক আপুনি মোক এক্সপাইন কৰিব লাগে আৰু আপোনাক এক্সপেল কৰিব লাগে মই পুনৰ আপোনাৰ ওচৰলৈ আহিম খণ্ডকাৰ ডাঙৰীয়া আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিল দুটা বিষয় যদি বিজেপিৰ বিজেপিৰ হৈ কাম কৰিছে কমাল দে পুৰক্ৰাই কংগ্ৰেছ বিধায়কে কিয় এক্সপেল কৰা নাই প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন মুছলমানৰ ভোট লৈ আপোনালোক জয়ী হৈছে অসমত ৰঞ্জিত শৰ্মা ডাঙৰীয়া যিটো ক'লে যে অমুকত ভোট পাইছে অমুকত ভোট পাইছে নাজিৰাত ভোট পোৱা নাই নেকি যোৰহাটত ভোট পোৱা নাই নেকি তিতাবৰত ভোট কংগ্ৰেছে পোৱা নাই নেকি এই কথাবিলাক তেনেকৈ সাম্প্ৰদায়িকতাত বিশ্বাসী আৰু সাম্প্ৰদায়িকতাক এইবাৰ বহুলাংশে ভাৰতবৰ্ষৰ প্ৰত্যাখ্যান কৰিছে তাৰ উদাহৰণ ফৈজাবাদ অযোধ্যাত যেতিয়া বিজেপিয়ে হাৰিছে তাতকৈ আৰু ডাঙৰ উদাহৰণ কি লাগে তেওঁলোকে হিন্দুত্ববাদৰ ৰাজনীতি কৰিব খোজে আৰু এই উদাহৰণবিলাক দি পেলাই প্ৰকাৰন্তৰকে তাকে তেওঁলোকে সঠিক বুলি কবলৈ মানে বিচাৰে তিতাবৰ যা এইবিলাকৰ শিৱসাগৰৰ বিষয়ে কি কব তাতো কংগ্ৰেছে কব তেখেতৰ ষ্টেটমেণ্টৰ পৰা তেনেকুৱা কথাৰ আভাস পোৱা যায় তেনেকুৱা কথাৰ পৰা বিৰত থকাই ভাল আৰু আমাৰ কমলাক্ষ যিদিনাখন বিজেপিৰ বকচাত উঠিলে তাৰ আগদিনাখন লৈকে সমালোচনা কৰিছিলে নাই নাই তেওঁ যিহেতু বিজেপিক সমৰ্থন কৰিবলৈ গৈছে তেওঁ কিয় পদত্যাগ নকৰে কংগ্ৰেছৰ পৰা সেইটোয়ে আমাৰ প্ৰথম প্ৰশ্ন তেওঁহে পদত্যাগ কৰিব লাগে নাই তাৰমানে

যে আজিৰ দিনত ভাৰতবৰ্ষত হয়তোবা এছ পিৰ কথা বা ছেকুলাৰিজমৰ কথাটো আপুনি কৈ আছে আজি আপুনি ক'ব পাৰিব নেকি মক্কাত নবীৰ বিৰুদ্ধে কথা কৈ কেনে জিকিব পাৰিব নেকি কওকচোন কোনো কোনো পাৰ্টি ইলেকশ্যন খেলিব পাৰিব নেকি সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত যিটো পৰিৱেশ হৈছে হয়তোবা টেকনিকেলি কিছুমান হেৰি হ'ব পাৰে কিন্তু কথাটো হৈছে কি আজিৰ দিনত ৰামৰ আদৰ্শ যে অযোধ্যাত আৰিছে সেইবিলাক ইনষ্টেঞ্চ দি থাকিলে থাকি কোনো লাভ নাই আৰু আল্টিমেটলি মানুহৰ অন্তৰত মানুহৰ হৃদয়ত ৰা ৰাম আছে আৰু অযোধ্যা অযোধ্যাত যদি আৰি আৰিছে কিন্তু আমি অস্বীকাৰ কৰিব নোৱাৰি আৰিছে কিন্তু মানুহৰ অন্তৰত ৰাম আছে আৰু ৰামৰ আদৰ্শ ৰামৰ চিন্তাধাৰা ৰামৰ মানসিকতা যাতে বিস্তাৰ লাভ কৰে এইটো আমি বিচাৰিছোঁ সেইটো বিচাৰে আপুনি বিজেপিত লৈ লওঁ মই উত্তৰটো পিছত ল'ম মই অপূৰ্ব ভট্টাচাৰ্যৰ ওচৰলৈ যাব পৰা নাছিলোঁ অসম গণ পৰিষদৰ ঢেকীয়া জুলি পাতে সংযুক্ত হৈ আছে প্ৰশ্ন সেইটোৱেই যদি শুনি আছে অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া হয়

বিচাৰ্য বিষয় নহয় যোৱাকালি অসম গণ পৰিষদ দলৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়াৰ অধ্যক্ষতাত কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ উপস্থিতিত আমাৰ ৰাজ্যসভাৰ সাংসদ লোকসভাৰ নৱ নিৰ্বাচিত সাংসদৰ উপস্থিতিত আমি আগন্তুক দিনৰ ৰোডমেপৰ বিষয়ে আলোচনা কৰিছোঁ অসমৰ জনসাধাৰণে যিবোৰ প্ৰশ্ন আমালৈ এই উত্থাপন কৰিছে যে কিয় অগপয় নকয় আমি উপযুক্ত স্থানত কি বক্তব্য ৰাখোঁ দুটা দিন অপেক্ষা কৰক কাৰণ লোকসভাৰ অধিৱেশন এই চৌব্বিছ জুনৰ পৰা আৰম্ভ হ'বই তাৰ লগে লগে তাৰপিছত অসম গণ পৰিষদ দলে নিজৰ লক্ষ্য উদ্দেশ্যৰ পৰা সামান্যতমো বিচলিত হোৱা নাই ভাৰতবৰ্ষত এতিয়া মৰ্চা চৰকাৰৰ এটা যুগ চলিছে বুলি ক'লে ভুল নহয় গতিকে আজি কোনোবা মৰ্চাৰ পৰা আঁতৰি থাকি মৰ্চাক বিৰোধ কৰি উঠিও আকৌ সেই মৰ্চাত যোগ দিছে গতিকে কথাবিলাক একপক্ষীয় আৰু আৱেগ আৰু কোনোবাই নতুনকে কৈছে যে অসমত আঞ্চলিকতাবাদ নায়েই আমি যদি বিজেপিৰ লগত থকা কথাটোৰ সমালোচনা কৰিবৰ কাৰণে এটা আধাৰ হিচাপে লোৱা হৈছে তেনেহ'লে বাকী আঞ্চলিকতাবাদতো কাৰোবাৰ বুকুচাত উঠি আছে গতিকে মানে নিজে কাছৰ ঘৰত থাকি আনলৈশীল দলিয়াই লাভ নাই অসম গণ পৰিষদ দলৰ ওপৰত যিবিলাক দায়িত্ব অসমৰ জনসাধাৰণে দি থৈছে আমি আপোনালোকক পুনৰ ন দি কৈছো আহি থকা সময়ত অসম গণ পৰিষদ দলে অসমবাসী অসমীয়া জাতিৰ লগতে আমাৰ সম্পদৰাজিৰ সদব্যৱহাৰৰ ক্ষেত্ৰত মই যদি এই ধৰণে সুধো ভট্টাচাৰ্য ডাঙৰীয়া মই যদি এই ধৰণে সুধো অসম চুক্তিৰ ছয়নং দফা ৰূপায়ণৰ দিশত বহুদিনৰ মূৰত লোকসভাত এগৰাকী অগপৰ সাংসদ গতিকে তেওঁ মাত মাতিব নিশ্চয় নিশ্চয় মই মই আপোনাক গৌৰৱেৰে কৈছোঁ যোৱাকালি বৈঠকত সেই বিষয়টোৱে আমি ৰোডমেপ ঠিক কৰিছোঁ আৰু সেয়া সমগ্ৰ ৰাষ্ট্ৰত দৃষ্টিগোচৰ কৰিবৰ কাৰণে অসম গণ পৰিষদ দলে আমি মিত্ৰতা ধৰ্মক পাহৰি যোৱা নাই আমি আমাক আমি মিত্ৰতাৰ মাজত থাকিও ৰাজ্যখনৰ উন্নয়নৰ কাৰণে ৰাজ্যখনৰ বিকাশৰ কাৰণে ৰাজ্যৰ জনসাধাৰণৰ সাংবিধানিক নিৰাপত্তাৰ লগতে হয় আমাৰ ভাষা সাহিত্য সংস্কৃতি সেই সকলোবিলাক দিশৰ সুৰক্ষিত হৈ থকাৰ লক্ষ্যৰে অসম গণ পৰিষদ দলে আহি থকা সময়ত লোকসভাৰ মজিয়াত ৰাজ্যসভাৰ মজিয়াতে নহয় আমি ৰাজপথটো নামিবলৈ সংকল্প গ্ৰহণ কৰি ৰাজপথটো নামিবলৈ সংকল্প গ্ৰহণ কৰিছে আৰু দীৰ্ঘদিনৰ মূৰত লোকসভাত এগৰাকী অসম গণ পৰিষদৰ সাংসদ অসম গণ পৰিষদে মন্ত্ৰীত্বৰ দাবী উত্থাপন কৰা নাছিলে আৰু অনাগত সময়ত অসমৰ জাতীয় জীৱনৰ বিষয়সমূহ উখাপন কৰি যাব আমিও চোকা দৃষ্টি ৰাখিম অসম গণ পৰিষদৰ সাংসদ ভণীভূষণ চৌধুৰী ডাঙৰীয়া দীৰ্ঘদিনে ঊনৈছশ পঁচাশী চনৰ পৰা বিধায়ক তেওঁ কেনেকৈ অসমৰ বিষয়সমূহ বা এ জি পিৰ ক'ৰ ইছ্যুসমূহ কেনেকৈ বিধানসভাৰ লোকসভাৰ কৰে এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই পোনে পোনে গোলাঘাটলৈ যাম বিশ্বজিৎ ফুকন ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁৰ ওচৰলৈ এবাৰহে যাব পাৰিলো প্ৰথমটো খণ্ডত দ্বিতীয়টো খণ্ডত পোনে পোনে তেওঁৰ ওচৰলৈ যাম আৰু আন কেইগৰাকী অতিথিৰ ওচৰলৈ যাম কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম এইটো এ আই ডি এফৰ যি সাম্প্ৰদায়িক কাম কাজ বা সাম্প্ৰদায়িক কাম কাজৰ চিন্তা কৰা যিসকল এ আই ডি এফৰ সদস্য নেতা তেওঁলোক কংগ্ৰেছ দলত চামিল হ'ল ইনডাইৰেক্টলি চামিল হৈছে ভোট প্ৰদান কৰিছে আৰু আপুনি চাই থাকিব তেওঁলোক লাহে লাহে এজন এজনকৈ কংগ্ৰেছ দলত আহিব অৰ্থাৎ সাম্প্ৰদায়িক দল এটাক নিজৰ মঞ্চৰ ভিতৰলৈ নিজৰ পৰিয়ালৰ ভিতৰলৈ সাম্প্ৰদায়িক দলটোৰ সদস্যসকলক নিজৰ অংশ কৰিবলৈ কংগ্ৰেছ দলৰ উৎসাহৰ অন্ত নাই তেওঁলোকে আজি ধুবুৰীত যি দহ লাখ ভোট পাইছে এই দহ লাখ ভোট সাম্প্ৰদায়িক ভোট বুলি তেওঁলোকে দহ লাখৰ যি তেওঁলোকে অগ্ৰগতি লাভ লাভ কৰিছে তাত তেওঁলোকে সেই অঞ্চলটোত মই সুধিব খোজো আজি তেওঁলোকে ইমান ধৰ্ম নিৰপেক্ষ তেতিয়াহ'লে ধুবুৰীত তেওঁলোকে ইছলাম ধৰ্মীৰ লোকক বাদ দি বেলেগ ভোট কিমান পাইছে তেওঁলোকে পৰ্যালোচনা কৰিছেনে কাৰণ তেওঁলোকৰ স্বভাৱ চৰিত্ৰ তেওঁলোকৰ আচাৰ আচৰণ আৰু কাম কাজেৰে তেওঁলোকৰ এই সাম্প্ৰদায়িক চিন্তাক লৈ গৈছে আৰু এ আই ডি এফতকৈ তেওঁলোক অধিক সাম্প্ৰদায়িক হোৱাৰ কাৰণে যিসকল লোকে সাম্প্ৰদায়িকভাৱে ভোট দিব খোজে তেওঁলোকে কংগ্ৰেছৰ দলত চামিল হৈছে ভোট দিছে গতিকে এই লোকসকলৰ কথা আমি কেতিয়াও আশাই কৰা নাই আজি মুখ্যমন্ত্ৰী মহোদয়ে সদায় কয় যে আমি

বাল্য বিবাহ সমৰ্থন কৰিব তেতিয়ালৈকে তেওঁলোকৰ ভোট আমাক নালাগে কিন্তু তেওঁলোকে যেতিয়া বহু বিবাহ বিৰোধিতা কৰিব তিনি তালাক বিৰোধিতা কৰিব বাল্য বিবাহ বিৰোধিতা কৰিব যিকেইটা কথা আমাৰ সমাজৰ বাবে এটা এটা ৰোগস্বৰূপ এইকেইটা কথা বিৰোধিতা কৰিলে আমাক ইছলাম ধৰ্মীৰ লোকৰ ভোট লাগে কিন্তু আমি তেওঁলোকৰ লগত এই কথাটো কওঁ যে তেওঁলোকে এই এনেধৰণৰ কথাবিলাক বাদ দি পেলাই বিজেপিলৈ যেতিয়া আহিব আমি বিচাৰোঁ বিচাৰে এতিয়া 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 বিচাৰে হয় এতিয়া কৰিমগঞ্জত কৰিমগঞ্জ সমষ্টিত ফুকন ডাঙৰীয়া কৰিমগঞ্জৰ সমষ্টিত সাতাৱন্ন শতাংশ মুছলমান কৰিমগঞ্জ সমষ্টিত হিন্দু প্ৰাৰ্থী ডাঙৰীয়া জয়ী হৈছে ভোট বিজেপিয়ে পাইছে নে কি কয় ডেফিনেটলি মই কৈছো নহয় যিসকলে বহু বিভাগ বিৰোধিতা কৰিছে যিসকলে তিনি তালাক বিৰোধিতা কৰিছে যিসকলে বাল্য বিভাগ বিৰোধিতা কৰিছে সেইসকল ইছলাম ধৰ্মী লোকক আমাক লাগে আৰু তেওঁলোকে আমাক ভোটো দিছে তেওঁলোকে এক প্ৰগতিশীল চিন্তা বহন কৰিছে মোৰ সমষ্টিটো এশ শতাংশ এশ শতাংশ মুছলমান লোক থকা বুথত মই চাৰিশ চাৰে চাৰিশলৈকে ভোট পাইছোঁ তাৰমানে তেওঁলোকৰ চিন্তাই প্ৰগতিশীল এক চিন্তা প্ৰতিনিধিত্ব কৰিছে আৰু তেওঁলোকে আমাৰ চিন্তাৰ লগত মিল আছে আৰু তেওঁলোকেও জানে জনতা পাৰ্টি এটা এই এই বিশ্লেষণটোত এই বিশ্লেষণটোত এই বিশ্লেষণটোত মই একদম সংক্ষেপত সুধিম এই বিশ্লেষণটো আপুনি পূৰ্ববংগীয় মুছলমান অসমীয়া মুছলমানক পৃথক কৰি কৈছে নে দুই দুইটা মানৱ গোটক একেলগ কৰিছে মই খিলঞ্জীয়াসকলো সদায় বেলেগেই খিলঞ্জীয়াসকলৰ লগত পূৰ্ব বংগীয়সকলৰ কোনো সাদৃশ্য নাই খিলঞ্জীয়াসকলৰ কাৰণে এই মই ব্যৱহাৰ কৰা শব্দকেইটা কেতিয়াও প্ৰযোজ্যও নহয় কিন্তু যিসকল পূৰ্ব বংগীয় বা বাহিৰৰ পৰা অহা ইছলাম ধৰ্মীৰ লোক তেওঁলোকৰ মাজতহে বহু বিবাহ বাল্য বিবাহ বা হয় তিনি তালাকৰ দৰে কথাবিলাক অধিকভাৱে আছিলে মই কৈছোঁ যে উজনি অসমত যিসকল খিলঞ্জীয়া লোক আছে আমি পাঁচটা জনগোষ্ঠীক খিলঞ্জীয়া বুলি ঘোষণা কৰিছো হয় হয় দেশী হয় বৰিয়া মৰিয়া চৈদ আৰু হয় এইকেইটা তেওঁলোকৰ মাজত

বিজেপি দলটো সম্পূর্ণরূপে সাম্প্রদায়িক দলকে যত যে কব লাগে তাকে কয় কিন্তু অন্তৰেদি এবং হিন্দুত্ববাদক মানে হিন্দু ধর্মের প্রতি সব প্রণয়তা আছে ভারতীয় সংবিধানের প্রতি আস্থা রাখি পেলায় আমি নির্বাচন অবতীর্ণ হওঁ তাতে গৈ পেলায় ভাৰতবৰ্ষৰ প্রধানমন্ত্রী যেতিয়া বলে দেশের সকল সম্পত্তি বা এতিয়ালৈ কি কয়েছত যোগদান কৰা নাই এইটো তেখেতে একাংশ লোকে কৰিছে আৰু ৰাজনীতিত যেতিয়া নিৰ্বাচন আহে এটা দলৰ পৰা আন এটা দললৈ মানুহ মানে স্বাভাৱিক এটা কথা আপোনালোকে গমেই পায় যেনেকে ধৰক আপোনাৰ ৰাজনীতিত কি কথাবিলাক চলে প্ৰধানমন্ত্ৰীয়ে এদিনকৈ সত্তৰ হাজাৰ কোটি টকাৰ মানে হেৰি দুৰ্নীতি কৰিলে জেলত গৈ পিচিং পিচিং কৰি থাকিব সেই মানুষজনক নেক্সট দুদিন পিছতে লয়পালা মহারাষ্ট্র সরকার গঠন করে এইগুলা ক্লাস কথা কিছুমান চলি থাকে আর আমার যেটু হাম এতে কোনবা যদি আমার কংগ্রেস দলৰ নীতি আদৰকৰ প্ৰতি বিশ্বাস স্থাপন কৰি বা বিশাকক বিশ্বাসী হৈ পলায় আমার দললৈ আহে বিজেপিৰ কোনবা আহিলেও আমাৰ তাতে welcom স্বাগতম ইউডিএফৰ পৰা আহিলেও স্বাগতম এজিবিৰ পৰা আহিলেও স্বাগতম আৰু তেনো এনুকান হয় যে তেনেকুৱা কোনো নজিৰ নাই বিজি বা বিজেপি বা কংগ্ৰেছৰ পৰা এ আই পি এফৰ পৰা আমাৰ দললৈ কংগ্ৰেছলৈ অহা নাই সকলো দলৰ পৰাই কম বেছি পৰিমাণে আহিছে কিছুমানৰ পৰা কম আহিছে বিজেপি আজিৰ তাৰিখত শাসনত আছে কাৰণে তেওঁলোকৰ গৰাখইনীয়াত অলপ কম হৈছে কিন্তু এই গৰাখনীয়া ছাব্বিশৰ নিৰ্বাচনলৈকে দেখা পাব এতিয়াতো বিজেপিত বিজেপি নাই বুলিয়ে কব লাগে যিখিনি পুৰাণ ৰাজন গোহাঁই কওক আমাৰ মৃণাল শইকীয়াই কওক কংগ্ৰেছীসকলৰ দবদপনি বিজেপিত যিসকলে বিজেপিত যোগদান কৰিছে মই আহিম ৰঞ্জিত শৰ্মা ডাঙৰীয়া আহিম মই বাকীকেইজনৰ ওচৰলৈ গম আপোনাৰ ওচৰলৈ আহিম আপুনি সময় পাব আঙুলি উঠাইছিলে হয় কব কিবা এটা কব বিচাৰিছিলে অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া হয় প্ৰত্যুত্তৰ দিব বিচাৰিছিলে মানে কংগ্ৰেছে আচলতে প্ৰকৃতাৰ্থত এইটো কথা মানি লোৱা ভাল যে দুহেজাৰ একৈছত কংগ্ৰেছ আৰু ইউ ডি এফে সন্মিলিতভাৱে বিধানসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু যাৰ ফলত এতিয়া তেওঁলোকে দাবী কৰিব লাগিছিল গৌৰৱ কৰিব লাগিছিল বেছিকে সেইটোৱে যে সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি বহুত ডুবুৰীত লাভ কৰিছে কিন্তু সেই কথাটো কংগ্ৰেছে এই মুহূৰ্তত সেই সেই কৃতিত্বটো দাবী কৰাৰ সলনি তেওঁলোকে বেলেগ এটা কথাত বেছি গুৰুত্ব আৰোপ কৰিব কৰাটো পৰিলক্ষিত হৈছে কংগ্ৰেছে এনেকৈ এই কথাটো মনত ৰখা ভাল এইবাৰ নিৰ্বাচন কংগ্ৰেছ দলৰ নেতৃত্বৰ বাবে হোৱা নাই প্ৰাৰ্থীকেন্দ্ৰিক হৈছে আৰু সমষ্টিকেন্দ্ৰিক হৈছে গতিকে আৰু এই মুহূৰ্তত মানুহে এইটো কথা অস্বীকাৰ কৰা নাই যে আমাক উন্নয়ন নালাগে বুলি মানুহে উন্নয়নৰ পক্ষত আছে মানুহে বিকাশৰ পক্ষত আছে হয় ঠাই বিশেষকে মানুহৰ কেতবোৰ বিষয় হয়তো শাসকীয় দলে স্বাভাৱিকতে কাৰণ গৌৰৱ গগৈটো তাত কোনো নেতাক অন্যান্য নেতাকতো আমি তাত দেখা নাই গতিকে তাত তেওঁ জানে গোটেই অংকৰ আৰু সেই কথাটো এতিয়া কংগ্ৰেছে যে কৈছে নিৰ্বাচনলৈকে যিকেইজন তেওঁলোকৰ শোঁৱে বাওঁৱে আছিল এই নিৰ্বাচন শেষ নহওঁতে এতিয়া আকৌ তেওঁলোক বেলেগকৈ ওলাই বেলেগ এখন ঘৰ সাজিব ওলাইছে গতিকে সেইসকলক লৈ যদি ভৱিষ্যত দুহেজাৰ ছাব্বিছৰ কথা বতৰাবিলাক আওৰাই আছে তেনেহ'লে ইতিহাসৰ পৰা শিক্ষা লোৱা ভাল হয় মই আপোনাৰ মন্তব্য ৰাখিলোঁ মই বিৰতিলৈ যাব লাগিব বিৰতি লৈ যোৱাৰ আগতে কমলক্ষদে পুৰক্ৰাস্থ্য সকলোৰে মন্তব্য শুনিছে খন্দ ডাঙৰীয়া আপোনাৰ সতীৰ্থ তেওঁ কৈছে দপদপনি এতিয়া বিজেপিত কংগ্ৰেছৰ পৰা যোৱা সকলৰ পুৰণি বিজেপিৰ যিসকল নেতা তেওঁলোকৰ তেওঁলোকৰ স্থান নাই দলটোত গতিকে কি প্ৰত্যুত্তৰ দিব আপুনিও কিছুদিনৰ পিছত চাগৈ বিজেপিত যোগদান কৰিব কি প্ৰত্যুত্তৰ দিব মই খন্দ ডাঙৰীয়াৰ এটা কথা শুনা পালোঁ মোৰ হেল্ল' হয় শুনি আছোঁ কৈ যাওক হেল্ল' কৈ যাওক শুনি আছোঁ হেল্ল' কৈ যাওক শুনি আছোঁ হেল্ল' হয় সংযোগ বিচ্ছিন্ন হৈছে মই পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই পোনে পোনে ৰঞ্জীৱ শৰ্মা ডাঙৰীয়া ওচৰলৈ আহিম বিশেষকৈ তেওঁ প্ৰত্যুত্তৰ দিব খণ্ডকাৰ ডাঙৰীয়া এটা মন্তব্যৰ এটা বিৰতি ল'ম শীঘ্ৰে ঘূৰি আহিম হয় খণ্ডকাৰ ডাঙৰীয়াই যিটো ক'লে মই এটা কথা বেয়াই পাইছো আৰু তেওঁ ক'লে যে হিন্দু মানুহৰ প্ৰতি চফ কৰ্ণাৰ বিজেপিত আছে সনাতন ধৰ্মৰ প্ৰতি চফ কৰ্ণাৰ আছে তে মোৰ কথাটো হৈছে কি যে হিন্দু মানুহৰ প্ৰতি চফ কৰ্ণাৰটো থকা কিবা বিজেপিৰ কিবা অপৰাধ নেকি তেওঁ এজন ইছলাম ধৰ্মলম্বী ইছলামৰ প্ৰতি তেওঁৰ কিবা সপৰ্ণ নাই নেকি আচলতে কংগ্ৰেছ হৈ গৈছে যে ৰাম মন্দিৰৰ বিৰুদ্ধা কৰা সনাতন ধৰ্ম কথা যে হিন্দু সভ্যতাৰ সভ্যতাৰ বিৰুদ্ধা কৰা ভাৰতৰ সভ্যতা সংস্কৃতি সংস্কৃতিৰ বিৰুদ্ধা কৰা এই যিটো এটা পৰিৱেশ কংগ্ৰেছে সৃষ্টি কৰিছে এই কথাটো মানুহে মানুহে কিন্তু বিৰাট ভিতৰৰ পৰা ভিতৰৰ পৰা বিৰাট বিৰাট লৈছে এই কথাখিনি নিশ্চয় ভোটৰ ভোটৰ ক্ষেত্ৰত আপোনালোকক ক'ব হেৰিয়ে হৈছে কিন্তু আল্টিমেটলি এই কথাখিনি যে মানুহৰ অন্তৰত লাগিছে যে হিন্দু মানুহৰ সনাতন ধৰ্মলী মানুহৰ অন্তৰত লাগিছে এই কথাখিনি সঁচাই কথা ছেকেণ্ডলি কথাটো হৈছে কি নতুন বিজেপি পুৰণা পুৰণা বিজেপি বুলি কোনো কথা নাই আৰু নতুন বিজেপি আৰু পুৰণা বিজেপি কি আচলতে পুৰণি বিজেপি যিখিনি আছে যিখিনি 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 ব্যক্তিৰ কাৰণে আজি বিজেপি প্ৰতিষ্ঠিত হৈছে সেইখিনিৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে আৰু মেইনলি পুৰণি বিজেপিয়ে আমাৰ গাইডলাইনটো দিব কেনেকুৱা চলিব লাগে ইটোৱে ছিষ্টেম ইটোৱে নিয়ম কিন্তু কিছুমানে হয়তো বা নতুন পুৰাণি বিজেপি কৰি কিনে আৰু মেইনলি এইটো কৈ থাকে আজি যিটো আমাৰ অপজিশ্যন যিখিনি পাৰ্টিছ আছে অৰ্থাৎ সিহঁতৰ ৰৈছে যে আমাৰ মাজত কিবা এটা কাজিয়া লগাই কেনে যাতে এনেকুৱা হয় আজি নতুন বিজেপি হয়তো বা আপোনালোকে ক'ব পাৰিব যে মই নতুন বিজেপি আজি নতুন বিজেপি আজি কৰিমগন জিকিছে আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত আজি মুখ্যমন্ত্ৰী নেতৃত্বৰ বিচক্ষণতাৰ কাৰণে আজি কৰিমগঞ্জ জিকিছে আমি প্ৰত্যেকজনে কাম কৰিছোঁ নতুন বিজেপিয়ে কাম কৰিছোঁ পুৰাণ বিজেপিয়ে কাম কৰিছোঁ সেইটো কাৰণে পুৰাণ নতন বুলি কোনো কথা নহয় ভাৰতীয় সভ্যতা সংস্কৃতি মানা সনাতন ধৰ্মাৱলম্বীৰ প্ৰতি আজি হিন্দু হিন্দু সভ্যতা সংস্কৃতিৰ প্ৰতি যিখিনি জনগোষ্ঠীৰ মানুহৰ মানুহৰ মানুহে জাতিৰ মানুহলৈকে আমি আগবাঢ়ি লৈ যাব পাৰিম আপুনি ডাঙৰীয়া যোগদান কৰাৰ পূৰ্বে আমাৰ শব্দটো ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে গতিকে শীঘ্ৰে চাগৈ যোগদান কৰিব আমাৰ শব্দটো ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে কৈ দিলো

আপুনি বলিন কুলিৰ নাম শুনিছে হিৰণ্য বৰাক আপুনি নিশ্চয় চিনি পায় এইবিলাক মানুহৰ ঘৰত কেতিয়াবা গৈ পাইছেনে বৰ্ণবাস তাঁতী ক'ৰ এম এল এ আছে আপুনি জানেনে নুৰজামাল চৰকাৰক হিন্দু বহুল হিন্দু সংখ্যা সদিষ্ঠ থকা বিশ্বনাথ সমষ্টিৰ পৰা যিটো সমষ্টিত মই থাকোঁ যিটো সমষ্টিত আজি আমাৰ এংকৰ পাৰ্থ বৰাই ৰিপ্ৰেজেণ্ট কৰে আমাৰ সেই তাৰ পৰা তেখেত তেখেত তাৰ পৰা বিধায়ক কৈছিলে ছেকুলাৰিজিমৰ সংজ্ঞাটো আপুনি বুজি লওক ছেকুলাৰিজিম কাক কয় শুনক মই আপোনাক কেইটামান তথ্য দিছোঁ সোণাৰীত নাই সোণাৰীত কংগ্ৰেছে যোৰহাট লোকসভা সমষ্টিৰ সোণাৰীত কংগ্ৰেছে ভাৰতীয় জনতা পাৰ্টীতকৈ দহ হেজাৰ তিনিশ চৌত্ৰিছটা ভোট বেছি পাইছে মামৰাত ন হেজাৰ ছশ পঞ্চাছটা ভোট বেছি পাইছে ডিমৌত ষোল্ল হাজাৰ পঁচপন্নটা ভোট বেছি পাইছে শিৱসাগৰত ওঠৰ হাজাৰ সাতশ আঠচল্লিছটা ভোট বেছি পাইছে নাজিৰাত এশ সাতাইছটা ভোট বেছি পাইছে কংগ্ৰেছে ভাৰতীয় জনতা পাৰ্টীতকৈ তিয়ঁহত তেইছ হাজাৰ তিনিশ সাতসত্তৰটা ভোট বেছি পাইছে যোৰহাটত বাৰ হাজাৰ এশ ত্ৰিছটা ভোট বেছি পাইছে মৰিয়নিত ষোল্ল হাজাৰ সাতশ পঁচাশীটা ভোট বেছি পাইছে তিতাবৰত চল্লিছ হাজাৰ কিন্তু পাকা বেটবাৰীত কিমানটা ভোট কংগ্ৰেছে পাইছে চমৰীয়াত কংগ্ৰেছে এক লাখ পঁচিছ হাজাৰ কমিউনেল কনচেনট্ৰেচন দলগাঁৱত দুই লাখ চৌব্বিছ হাজাৰ ভাৰতীয় জনতা পাৰ্টীতকৈ লীড লৈছে পাকা বেট মাৰি দুই লাখতকৈছে আমি কংগ্ৰেছে কলনাইজ কৰিছে হিন্দুৰ বিৰুদ্ধে ভাৰতীয় জনতা পাৰ্টীক হিন্দুৰ দল বুলিও চতাইছে সেইকাৰণে এইটো সম্ভৱ হৈছে যোৰহাটৰ মানুহ ছেকুলাৰ তেওঁলোকে সেই কথাটো চিন্তা কৰা নাই তাক ভোট দিছে কিন্তু চমৰীয়াৰ মানুহে যিজন পাৰ্টীক ভাল পাইছে তাক ভোট দিয়া নাই সেইকাৰণে কংগ্ৰেছ সাম্প্ৰদায়িক দল অপূৰ্ব ভট্টই ঠিকেই কৈছে যেতিয়া এলায়েঞ্চ কৰিব লগা আছিল দাড়ি টুপি লুঙিৰ চৰকাৰ বনাম বুলি কংগ্ৰেছৰ মঞ্চৰ পৰা আত্মঘনা কৰিছিল

হয় ডাঙৰীয়া ডাঙৰীয়া আলোচনাত মই আলোচনা আগবঢ়াই লৈ যাওঁ ৰঞ্জিত শৰ্মা ডাঙৰীয়াই কৈছে হিন্দুৱে উজনি অসমৰ হিন্দুৱে কংগ্ৰেছক ভোট দিছে কিন্তু নামনি অসমক হিন্দু ছেকুলাৰ সেইকাৰণে ললো আপোনাৰ কিন্তু মুছলমানসকলে বিজেপিক ভোট দিয়া নাই এন মাছ ব্লক ভোট কংগ্ৰেছক দিছে মই খণ্ডকাৰ ডাঙৰীয়াই আপোনাৰ ওচৰলৈ সদৌ শেষত আহিম এই মন্তব্যটো এই প্ৰসংগটোৰ মই মন্তব্য উপটাচাৰ্য ডাঙৰীয়াৰ বিশ্বজিৎ ফুকন ডাঙৰীয়াৰ পৰা লৈ লওঁ তাৰপিছত শেষত আপোনাৰ ওচৰলৈ প্ৰতিক্ৰিয়া ল'বলৈ আহিম উপভাচাৰ্য ডাঙৰীয়া ৰঞ্জিত শৰ্মা ডাঙৰীয়াৰ যি বিশ্লেষণ সেই বিশ্লেষণক আপুনি কেনেদৰে নহয় সেইটো যিটো ঘটিছে সেইটো কথাই ৰঞ্জীৱ শৰ্মা ডাঙৰীয়াই কৈছে কিন্তু আমাৰ দৃঢ় বিশ্বাস আছে কংগ্ৰেছে নিজকে প্ৰথমতে অসমৰ হ'বলৈ শিকক অসম অসমৰ বাসিন্দাসকলৰ মনৰ কথা উমান ল'বলৈ চেষ্টা কৰক তেওঁলোকে যিটো ঘনাই ৰূপ সলায় তাৰ বাবে আজি দলটো চূৰ্ণ বিচূৰ্ণ হৈছে নিৰ্বাচনৰ পূৰ্বে যিসকল নীতি নিৰ্ধাৰক বুলি দাবী কৰিছিল সেইসকল কিয় কংগ্ৰেছ দলৰ পৰা ওলাই গ'ল কিয় যাব লগা হ'ল গতিকে এই কথা বতৰাবিলাক কংগ্ৰেছে উত্তৰ দিব লাগিব নহয় মই মই কি কলো এঘাৰ বছৰৰ অভিজ্ঞতাৰে মই সুধিছো যে তেওঁলোকে তৈলমৰ্দন তুষামত কিন্তু তৃণমূল কৰ্মীৰ মনৰ কথা তেওঁলোকে কিন্তু কোনোদিন যোগান লোৱা নাই শূন্যত গদাক ঘূৰাই আছে ছাব্বিছত অমুক কৰিব তমুক হ'ব সময় বৰ নিষ্ঠুৰ সময়ে কাঠ কলৈকে লৈ যায় কোনেও নেজানে গতিকে সেই কথাটো সকলোৱে বুজি আগবাঢ়িব লাগিব অসমৰ জনসাধাৰণে এই মুহূৰ্তত কি ভাবিছে আমি অসম গণ পৰিষদ দলে সেই কথাটোত গুৰুত্ব আৰোপ কৰিছো সেই অসম গণ পৰিষদে সময় কম আছে ডাঙৰীয়া মই ক্ষমা বিচাৰিছো মই বিশ্বজিত ফুকন ডাঙৰৰ ওচৰলৈ যাব লাগিব আপোনাৰ মন্তব্য ফুকন ডাঙৰীয়া এই বিষয়টো সন্দৰ্ভত আপুনিও কৈছিলে আপোনাৰ এটা বুথৰ কথা উল্লেখ কৰিছিল য'ত এশটা নে কিমানটা বুথাক এশটা নহয় এতিয়া কথাটো হ'ল এনেকুৱা দুটা কথাত মই অকমান অকণমান ক'ব খুজিছো এটা হ'ল নতুন পুৰণি প্ৰসংগটো উত্থাপন কৰি আছে দুহেজাৰ এঘাৰ চনত বিজেপিৰ বিধায়ক আছিল পাঁচজন হয় পাঁচজন বিধায়কৰ পৰা যেতিয়া আমি আগবাঢ়ি যাব লাগিব চৰকাৰ গঠন কৰিব লাগিব তেতিয়া আমাৰ সমভাৱাপন্ন লোকসকল দলত যোগদান কৰিছে আৰু সমভাৱাপন্ন লোকসকল যোগদান কৰাৰ পাছত সেই পাঁচজনক লৈতো চৰকাৰ নহয় সেই গোটেই পাঁচজন হয়তো বিধায়ক হৈ থকাও নাই গতিকে এই পাঁচজনৰ ঠাইত নতুনকৈ যি আৰু আমাৰ ষাঠিজন মানুহ আহিছে বা সত্তৰজন মানুহ সাংসদ বিধায়ক হৈছে ডেফিনেটলি তেওঁলোক কোনোবা নতুন কোনোবা পুৰণি হ'ব আমাৰ নতুন পুৰণি প্ৰসংগটো সদায় এটা প্ৰতিক্ৰিয়াশীল চক্ৰই তেওঁলোকৰ বিশ্লেষণৰ সুবিধাৰ বাবে তেওঁলোকৰ ৰাজনৈতিক লাভালাভৰ সুবিধাৰ বাবে নতুন পুৰণিৰ প্ৰসংগটো আনে আপুনি চাব যে এই কথাটো কোৱাৰ নেপথ্যত সকলোৰে এটা উদ্দেশ্য থাকে অলপ আগতে আমাৰ ৰঞ্জিত শৰ্মা ডাঙৰীয়াই কৈছে মীৰা বৰঠাকুৰ যিগৰাকীয়ে ষোল্ল চনলৈকে বিজেপিত আছিলে তেওঁক টিকেট দিওঁতে কংগ্ৰেছত নতুন নহয় কিন্তু তাতোতকৈ আগত বিজেপিত যোগদান কৰাসকলক যদি আজি টিকেট দিছে তেতিয়া কংগ্ৰেছে নতুন পুৰণি বিজেপিৰ সংজ্ঞা আনে দ্বিতীয়তে সাম্প্ৰদায়িকতাৰ কথাটো আকৌ কওঁ সাম্প্ৰদায়িক সাম্প্ৰদায়িকতা আৰু কোনোবা ধৰ্মৰ বিশ্বাস দুটা বেলেগ বস্তু হয় মই হিন্দুত্ব বিশ্বাস কৰোঁ সনাতন ধৰ্মৰ মই বিশ্বাস কৰোঁ সনাতন আদৰ্শ মই বিশ্বাস কৰোঁ আৰু মই বিশ্বাস কৰাটো মই প্ৰতিষ্ঠা কৰিব বিচাৰোঁ কিন্তু তাৰ অৰ্থ মই বাকীসকলৰ দৰে যে অগ্ৰাসী মনোভাৱ লৈ সকলো সময় কম আছে মই প্ৰতিক্ৰিয়া নললে নহব খণ্ডকাৰ ডাঙৰীয়া আপুনি প্ৰতিক্ৰিয়া সকলোৰে মন্তব্য শুনিলে মই চাৰি পাঁচ গৰাকী পেৰেলিষ্টৰ ৰিপ্লাই দিব লাগিব গতিকে মোক পল হলেও কৰি দিব আৰু এক নম্বৰ কথা অগপ দলৰ প্ৰবক্তাগৰাকীয়ে যিখিনি কথা কলে কংগ্ৰেছ চৰকাৰে অসম চুক্তি সম্পাদিত কৰিলে আছুৰ লগত তাৰ ঔৰখত জন্ম হল অগপ দল সেই অগপ দল যেতিয়া তেওঁলোকে এলায়েঞ্চ কৰিলে তেওঁলোকৰ ৰাজনীতি তাৰ পিছত কথা হল আপোনাৰ

গুৰুত্বহীন কৰা হৈছে তেওঁলোকেহে কৈছে গতিকে আমি এৰিব লাগিব ডাঙৰীয়া কংগ্ৰেছে নহয় নহয় মোৰ মোৰ সময় সমাপ্ত হ'ল মই মোৰ সমাপ্ত হ'ল খণ্ডকাৰ ডাঙৰীয়া আপোনাৰ মন্তব্য ল'লোঁ মোৰ সময় সমাপ্ত হ'ল মই অপূৰ্ব ভট্টাচাৰ্যৰ ডাঙৰীয়াৰ এটা মন্তব্যৰে অনুষ্ঠান সামৰিম সময় বৰ নিষ্ঠুৰ সময়ে সকলোকে শিকাই যায় সময় নিষ্ঠুৰ সকলোৰে কাৰণে কংগ্ৰেছৰ কাৰণে বিজেপিৰ কাৰণে অগপৰ কাৰণে গতিকে সময়ৰ যি আহ্বান সেই আহ্বানক পূৰণ কৰাটো অসমৰ ৰাইজৰ বা ভাৰতবৰ্ষৰ ৰাজ্যৰ কাম্য ৰাজনৈতিক দলসমূহৰ পৰা মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে কমলাক্ষদেৱ পূৰাকাস্থৰ ৰঞ্জীৱ কুমাৰ শৰ্মা আব্দুল বাটিন খণ্ডকাৰ বিশ্বজিত ফুকন আৰু পূৰ্ব ভট্টাচাৰ্য সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয়দৰ্শক আজিলৈ এৰিছোঁ শুভৰাত্ৰি